দৌষম আদিবাসী ছাত্ৰ সন্থা কেইদিন আগত আমি ওদালগুৰিত এটা প্ৰেছ বিবৃতি দেখিবলৈ পাইছিলোঁ ৰাফেল কুজুৰ আৰু যোচেফ মিঞ্জে আমাৰ আশা কেন্দ্ৰীয় সমিতিৰ সভাপতি মাননীয় প্ৰদীপ নাগৰ এগেঞ্চত যি আবোল তাবোল বকিছিল এই আবোল তাবোল ইহঁতৰ যি ষড়যন্ত্ৰ ৰাজনীতিক ষড়যন্ত্ৰ বুলি ক'ম যিহেতু আছাৰ পৰা আমাৰ যি প্ৰাক্তন সভাপতি ৰাফেল কুজুৰ আৰু যোচেফ মিঞ্জ যেনেকৈ ধৰণৰ আজি ইহঁতৰ সংগঠনক আমাক আগুৱাই ল'ব কাৰণে ইহঁতে যি আশীৰ্বাদ দিব ইহঁতে সংগঠনক ধ্বংসৰ কাৰণে যি ষড়যন্ত্ৰ কৰিছে যি আদিবাসী ছাত্ৰ সন্থাক যি ধ্বংসৰ ষড়যন্ত্ৰ কৰিছে ইয়াক আমি ধিক্কাৰ দিছোঁ আৰু আমাৰ যি অসমৰ আজি ভাৰতবৰ্ষতে পুৰদিনাক যেনেকৈ ধৰণৰ ধৰণৰ অসমৰ আদিবাসীক গোটেই ভাৰতত পৰিচয় কৰিছে এই মানুহক যি পলিটিকেলভাৱে তাক ধ্বংস কৰা যি ষড়যন্ত্ৰ ৰাফেল কুজৰা যোচেফ মিঞক আমি সুকীয়াই দিছোঁ যে ইয়াৰ পৰা আঁতৰি থাকক আৰু আমি সকলোকে আহ্বান কৰিম যে এই আদিবাসী মহাসভতসকলে আহকসকলক যাম আমাৰ যি ৰাফেল কুজৰাই সিদিনা এই কংগ্ৰেছত টিকেট লৈ কংগ্ৰেছত এম পি খেলে ই কেনেকৈ ঘোষণা কৰিব পাৰে আশা একত্ৰিতকৰণ আশাৰ অধিৱেশন আমাক এইটো জবাব দিব লাগিব সদৌ অসম আদিবাসী ছাত্ৰ সন্থা আমি চেণ্ট্ৰেল কমিটীৰ তৰফৰ পৰা তাক আমি ইমান ধুনীয়াকৈ বিদায় দিছোঁ বা ইমান ধুনীয়াকৈ তাক সন্মান কৰোঁ এই সন্মানটো ৰাখিবৰ কাৰণে আমি যত্ন কৰিছোঁ কিন্তু ই আমাক নিজৰ ল'ৰা ছোৱালীক যেনেধৰণৰ ব্যৱহাৰ কৰিছে আমি কিন্তু তাক ইয়াৰ পৰা এনেকুৱা যদি আমাক বাৰ বাৰ কৰি থাকে তেতিয়াহ'লে আমাৰ আদিবাসী অন্তৰৰ পৰা তাক ওলাই যোৱাৰ কাৰণে আমি বাধ্যম হ'ব নেকি আছা আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্থাই এই মহাসভাত সকলোকে আমি আহ্বান কৰিছোঁ সকলোকে আহিব লাগে আমাৰ দহ এঘাৰ বাৰ তাৰিখত সকলো চেণ্ট্ৰেল কমিটিৰ বিষয়বিলাক আমি আহ্বান কৰিছোঁ এই আপোনালোকৰ প্ৰেছৰ জৰিয়তে যে আমি একত্ৰিত কৰি আদিবাসীৰ সমস্যাবিলাক সমাধান কৰিম বুলি প্ৰথমতে আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্থা আশা হৈ আপোনালোকৰ চেনেলৰ মাধ্যমেদি কাব্য ঋপ নীলমণি ফুকন দেৱৰ আমি দেৱ অৱসানত আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্থা আচা হৈ আমি গভীৰ দুখ প্ৰকাশ কৰিছোঁ আৰু তেখেতৰ আমি বিদেশী আত্মাৰ সদগতি কাম কামনা কৰিছোঁ আৰু বিশেষকৈ আজি আমাৰ সদৌ অসম আদিবাসী ছাত্ৰ সন্থা আচা হৈ ধুবুৰী চাহ চাপৰ চাহ বাগিচাত আমি অহাৰ একমাত্ৰ এটা উদ্দেশ্য ওঠৰতম আদিবাসী মহাসভা আৱৰ্তনা সমিতিৰ সৈতে বৈঠকত মিলিত হৈ আমি সমগ্ৰ অসমৰ আদিবাসীসকলক আমি ওঠৰতম আদিবাসী মহাসভাত আমি দলে বলে যোগদান কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ আৰু লগতে আমি অসম চৰকাৰক আমাৰ যি আদিবাসীসকলৰ যি জ্বলন্ত সমস্যা সেই সমস্যাসমূহ অতি শীঘ্ৰে সমাধান কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ জনজাতিকৰণ আমি দীৰ্ঘদিন ধৰি আমি আন্দোলন কৰি আছোঁ তথাপি আমি জনজাতিকৰণৰ সমস্যা সমাধান হোৱা নাই লগতে আমাৰ মাটিৰ পটাপ বাচন্ধৰা ওৱান বাচন্দৰা টু চৰকাৰে হোৱাৰ পিছতো আমাৰ আদিবাসীসকলে এতিয়া মাটি পটাৰ পৰা বঞ্চিত হৈ আছে লগতে কাষ্ট চাৰ্টিফিকেটৰ সমস্যাটো এতিয়া আমি লেবাৰ হিচাপে আমাক কাষ্ট চাৰ্টিফিকেট প্ৰদান কৰি থকা হৈছে এই ক্ষেত্ৰত আমি ডাব্লিউ পি টিক আমি বাৰম্বাৰ আমি বহুবাৰ আমি স্মাৰক পত্ৰ প্ৰদান কৰা স্বত্তেও লগতে আমাৰ আদিবাসীসকলৰ আন আন সভা খাদ্য সভাসমূহো আদিবাসীৰ নামত জাতিগত প্ৰমাণ পত্ৰ প্ৰদান কৰাৰ বাবে স্মাৰক পত্ৰ প্ৰদান কৰাৰ পাছতো আমাৰ সমস্যাটো এতিয়ালৈকে সমাধান হোৱা নাই কাষ্ট চাৰ্টিফিকেটসমূহ আমি বেলেগ নামাকৰণৰে আমাক প্ৰদান কৰা হৈছে গতিকে আমি আমাৰ জাতিগতি প্ৰমাণ পত্ৰসমূহ আদিবাসীৰ জৰিয়তে প্ৰদান কৰাৰ বাবে আমি অসম চৰকাৰক আমি আহ্বান জনাইছোঁ নমস্কাৰ এক নম্বৰত যিহেতু আমাৰ আদিবাসীবিলাকে এছ টিকৰণ পাব লগা আছিল একদ হৈ যোৱাৰ পাছত এছ টিটো পোৱা নাই সেইটোৰ কাৰণে আমি চৰকাৰক পুনৰবাৰ আপিল কৰি আছোঁ অতি সোনকালে অসমত থকা ওৰাং মুণ্ডা চান্তাল খাড়ীয়াক এছ টিকৰণ কৰিব লাগে দুই নম্বৰত যিহেতু আমাৰ মাটিৰ পাট্টাত এতিয়াও খেলি মেলি চলি আছে বাছেন্দ্ৰা টু চলি আছে কিন্তু আমাৰ মানুহৰ মাটিৰ পাট্টা পোৱাৰ কাৰণে একো সুবিধা পোৱা নাই বাছেন্দ্ৰা টু টু জাষ্ট ফৰ নেম চেক আমাৰ প্ৰকৃততে আমাৰ আদিবাসী মাটি পোৱা নাই আমি দাবী জনাই আছোঁ অতি সোনকালে আমাৰ আদিবাসীবিলাকে মাটিৰ পাট্টাটো পাব লাগে ইন ইজি ৱে তিনি নম্বৰত হ'ল যিটো আমাৰ ইয়াত মহাসভা মহাসভা হ'ব লগা আছিলে সেই মহাসভা টু যিহেতু ইয়াত আমাৰ কিছুমান বেলেগ প্ৰগ্ৰাম হোৱাৰ কাৰণে আমাৰ মানুহবিলাক আমাৰ ষ্টুডেণ্টবিলাক ইয়াত বিজি থকাৰ কাৰণে আমি মহাচাটো আমি পষ্টপোন কৰি আছোঁ আৰু সেই পষ্টপ'ন কৰাৰ ডেটটো হ'ব নেক্সট ফেব্ৰুৱাৰী দহ এঘাৰ বাৰ তাৰিখত আমাৰ মহাসভাটো ইয়াত পালন কৰা হ'ব শেষত যিহেতু কাষ্ট চাৰ্টিফিকেট চৰকাৰক বাৰে বাৰে আলোচনা কৰাৰ পাছতো আদিবাসী একত হৈ যোৱাৰ পাছতো এতিয়াও চাহ জনগোষ্ঠীবিলাকক যদি তাত নামত দিব খোজে সেইটো আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ সেইটোৰ কাৰণে আমি আদিবাসীবিলাক আদিবাসীৰ নামত কাষ্ট চাৰ্টিফিকেট দিবগৈ লাগে আৰু কাষ্ট চাৰ্টিফিকেটত আমি নিজৰ পৰিচয়টোৱে লৈ পেলাইহে আমি অসমত জীয়াই থাকিব খুজিছোঁ সেইখিনি পইণ্টৰ লৈ কাৰণেহে সেইখিনি পইণ্টটো লৈহে আজি আমি প্ৰেছ মিটটো দিছোঁ ইয়াত ডাইৰেক্টলি এনেকুৱা হয় নহয়তো ক'ব নোৱাৰি কাৰণ এটা বহুত ডাঙৰ ইছ্যু হয় কামাতাপুৰক আমি ছাপৰ্ট কৰিম একদম হাণ্ড্ৰেড পাৰ্চেণ্ট কৰিম কিন্তু আমাকো তেখেতসকলে সেই কমিটিত আমাক ল'ব লাগিব এডমিনিষ্ট্ৰেশ্যন পাৱাৰত আমাক সমান সমান ল'ব লাগিব তেতিয়াহ'লে আমি আছোঁ